Hello everyone, welcome to my YouTube channel. আজি আপোনালোকৰ আগত মই এটা হেলদি ৰেচিপি শেয়াৰ কৰিছো। তাৰ কাৰণে মই oats লৈছো, গুৰ লৈছো আৰু আধা লিটাৰ আমুল তাজা গাখীৰ লৈছো আৰু কাজু আৰু ইলাইচি দুটা লৈছো। মই গুৰ পেকেটৰ ব্যৱহাৰ কৰো। আৰু খাবলৈ খুব ধুনীয়া থাকে, মিক্স নাথাকে একো। গাখীৰ মই আমুল তাজা আধা লিটাৰ লৈছো আৰু এয়া হৈছে কাজু বাদামখিনি মই এতিয়া কাটি লম সৰু সৰু কৰি। এয়া কাজু বাদামখিনি কাটি ললো সৰু সৰু কৰি আৰু ইলাইচি দুটাও ভাঙি লৈছো। প্ৰথমতে মই কেৰাহীখনত গাখীৰ দিছো। গাখীৰখিনি অলপমান সময় লো ফ্লেমত গৰম হ'বলৈ দিম। ইয়াতে মই ভগা ইলাচি গিটাও দি দিছো ভাঙি পিনি। আৰু গাখীৰ অলপ গৰম হলত মই কাজু গিটা দি দিছো। এতিয়া মই লো ফ্লেমত 2 মিনিট সময় গাখীৰখিনি উতলিব দিম। গাখীৰখিনি উতল আহিছে। এতিয়া ইয়াতে মই গুৰখিনি দি দিম। গুৰ মই ডাঙৰ চামুচেৰে 3 চামুচ গুৰ লৈছো আৰু 1 বাটি oats দি দিছো। oatsখিনি দিয়াৰ পিছত বেছি দেৰি আৰু আমি বনাই থাকিব নালাগে, খুব সোনকালে হৈ যাব। গুৰো গলি যাব আৰু oatsখিনিও ভালদৰে সিজি যাব। 3 মিনিট মান সময় আপোনালোকে এনেকে লৰাই লৰাই বনাই থাকিব। যিসকলে চেনি নাখায় এনেকে গুৰ দি oats খাই চাব, এবাৰ ট্ৰাই কৰি চাব, খুব ধুনীয়া লাগে আৰু ইয়াৰ টেষ্টটো বহুত ধুনীয়া আহে। আৰু ইয়াত ইলাইচি আৰু কাজু দিয়াৰ কাৰণে খুব ধুনীয়া এটা সোৱাদ পাব আপোনালোকে। আৰু ইলাইচি গোন্ধটোৰ কাৰণে oatsখিনি আপোনাৰ খাওঁ খাওঁ লাগিব। আৰু এইটো এটা অতি হেলদি ৰেচিপি হয়। যিসকলে ডায়েটিং কৰিব বিচাৰে তেওঁলোকে এইটো ৰেচিপি ল'ব পাৰে। এই আমাৰ ৰেডি হৈ গৈছে। মই 3 মিনিট মান সময় এনেকে বনাই থাকিলো আৰু এতিয়া মই এইখিনি নমাই লম। এয়া গৰমে গৰমে বাটিত নমাই লৈছো খাবলৈ। ৰেচিপিটো কেনেকুৱা পালে ক'ব। ভাল পালে লাইক